नमस्कार स्वागतम मोर चेनेल यहाँ करा शिवालय मैं कुंतला आशा करूँ आपलोक सको भले कुशले आसे आज मैं आनी अपना गल्प स्वरचित गल्प गल्पटर नाम चिठी अरुणा सहरिया घर ले चिठी अहार लगे गोटे घर उत्थमुखर जन हो अक घर निकले गोटे गाँव अरुणा सौरपा पढ़ा खूब चुका छी गाँव स्कूल और कलेज शिक्षक शिक्षय समग्र गाँव और तर घर तक अनेक सपन देखी और सपनबू आज वास्तव कढ़िया आनिले ये चिठीखने अरुणा एक चाकरी पासे खूब भल चाकरी सरकारी चाकरी उच्च पदस्थ विषया चाकरी गोटे घर जन आज नाचि उठिसे गोटे गाँव आज उच्चमुखर हो अरुणा पढ़ार आड़ कहनी आसे अरुणा देता एजन खेतियक एजन साधारण खेतियक तखेते जीक मेधा शक्ति जानी और बुझी तक जो पढ़ा के कोधरण बाधा ना तार बे केष्टारे बी रखा ना तीन होस्टेल पढ़ी आए पढ़ा खरचर देवे माटिर खेती माटिर एडर बेचवलगा अरुणा कि जो ना एट समय हाल गोर एट बेचवलगा अरुणा कितना जाना ना परीक्षा शेष कर अरुणा घर तैयार तक गम पासी कथबूर तर बड़ बेह लगे इन कष्ट तर घर तारण रिजाल्ट सोकाले ऊलाले है रिजाल्ट ऊलाल ऊलाल माले इमान रिजाल्टे अति सुंदर रिजाल्ट पास कर पास कर भल चाकरी पाले चाकरी चाकरी सरकारी उच्च पदस्था विषया चाकरी तर जी चाकरी पाले चाकरी तो अवश्य तर पर गाँव न तर गाँव अक दूर थका महानगर अवश्य तर थकार कसुविधा नब कारण तर जी कार्यालय चाकरी पासे कार्यालय तरफों तक महिला कर्मचारी थका चाकरियाल कर्मचारी थका एट होस्टेल रूम व्यवस्था कर दी गति के तक गई तक उठबगे पार चाकरी जोगदान कर निर्दिष्ट दुदिन आगते अरुणा होस्टेल गल उद्देश्य कारण होस्टेल प्रयोजन बस्तु बहुत क्या क्या कभी लगे चाकुर तुम सभी प्रयोजन कब प्रयोजन बस्तुब निश्चय भाग लगे तक नतुन ठाई ची हो अमायिक निर्दोषी छीजनी खूब सोकाले होस्टेल आबासर बंधुत्व गढ़ तुले तार चाकुर जोगदान कर खूब आनंद जीदिना ती चकी बहिशी तक धन्यवाद दी तर गाँव शिक्षागुरुक तर पितृ मातृ और तर शुभकांक्षीक इनेक एम पार हो गल भागरे जुर्गरे अफिशरपा उभति एदिन जो अरुणा होस्टेल रूम तला खुल रूम भरी दी भरी दियारे तर भर क्या लगा जन पाले तल ले देखे एट लेफाफा एट बगा रंग लेफाफा तक चमुक तर नाम लिखा आस एस मानने अरुणा सहरिया तक बेस एक ना चिठीन देखि तर बुखन ढिपिंगे मारे एने चिठी तर आगते देखी से होस्टेल पड़ी थकोते लगर छालीबले अनेक इनका चिठी आ प्रेम पत्र तर सांघातिक भय कर तर दह हाथ दूर एवरपरा ते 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 तुम गोटे गाँव घर आशार थल तूब भल रिजाल्ट लगे और भल चाकरी लगे तर गाँव कारण तर घर कारण आको इतना एक चिठी तर तुम कपो चीन नपाय तर चिठीन नुखुले चिठीन तक दलि मार दिले एनेक एम गल एम चिठी संख्या हलगे बीस तर कि नुखुल बलिए नुखुले हम चिठीक तार मूर एट विषा पोकर दौरे किल बिल करटा तक जेन कुतुरी आमुरी आज कम खेली मिली से तर बुझी तर अशांत उपाय तो ना मने नामाने तर भावे तर जो के अबाते जाए ठीक अबाते नार जो क्या भूल कर पे
কি হ'ব তাইৰ মাক দেউতাকৰ সেই গাঁওখনৰ, কাৰণ তাই যে এতিয়া গাঁৱৰ আদৰ্শ ছোৱালী, আদৰ্শ নাৰী। তাই নুখুলিলে। এনেকৈ তিনিমাহ পাৰ হৈ গ'ল। চিঠি সংখ্যা গৈ পেলাই আধা আদি সৰুৰা পাহাৰ এখনে হ'লগৈ। এদিন তাই ধৈৰ্য বান্ধ খোল খালে। তাই ভাবিলে আজি খুলিমেই, ইমান অশান্তি পাই থকাতকৈ খুলি চোৱাই ভাল, চিঠিখনৰ ভিতৰতনো কি আছে। চিঠিখনৰ হ'লে ফাপাটো যেতিয়া তাই ফালিলে, তাৰ ভিতৰত ওলালে এখন সৰু কাগজ, এখন বগা সৰু কাগজ। কাগজখন খুলি তাই দেখিলে তাত এটা গোল চক্ৰ এটা অঁকা আছে। তাক কেইবাভাগত ভাগ কৰা আছে আৰু তাত লিখা আছে ৰ, ব, স, ম ইত্যাদি। তাই একো বুজিব নাপা বুজি নাপালে। তললৈ চাই দেখিলে তাত একলম লিখাও আছে বি ডট ড্ৰ ডট মোৰ যেন সোঁৱৰণিখন বনাই দিয়ে। তাই হাঁহিব নে কান্দিবই? তাই আৰু এটা লেফাফা উঠাই ল'লে। সেই একেই তাত লিখা আছে মোৰ সন্তানটো যোৱা ইমান তাৰিখে ইমান বজাত অমুক ঠাইত জন্মগ্ৰহণ কৰিছে, আশা কৰোঁ আপুনি তাৰ সোঁৱৰণিখন বনাই দিব। তাই হাঁহিব নে কান্দিব কি কৰিব তাই বুজিয়ে নাপালে। এনেকৈ তাই এখন দুখনকৈ যেতিয়া প্ৰায় দহখনমান চিঠি খুলিলে চবতে সেই একেই। তাই বাছি নাপালে কোনে তাইক দিছে এইবোৰ চিঠি। যিজনী ছোৱালীয়ে জ্যোতিষৰ বৈকাজৰ ওপৰত মাত্ৰাটোৱে নাজানে তাইলৈ আকৌ এইবোৰ চিঠি কোনে দিলে? কাৰোবাৰ ধেমালি নহয়তো, কিন্তু এনেকুৱা ধেমালি তাকো তিনিমাহ ধৰি পেলাই। তাইক কিছু অনুমস্কৰণ দেখি সেইদিনাখন আবেলিয়ে তাইৰে হোষ্টেলৰ বাসিন্দা অনিমা সুধিলে, অৰুণা আজি কেইদিনমানৰ পৰা তোমাক অন্যমনস্ক দেখিছোঁ, তোমাৰ মুখত আগ্ৰহে হাঁহিটো নাই, কিবা দিগদাৰ পাইছা নেকি, মানে শৰীৰৰ কিবা অশান্তি হৈছে নেকি নে আন কিবা? তাই ভাবিলে কওঁ নে নকওঁ, কাৰণ অৰুণাই নিজৰ কথা আনক কেতিয়াও নকয়, তাই বেয়া পায় ক'বলৈ। কিন্তু সেইদিনাখন তাই ভাবিলে কোৱাটো উচিত, কাৰণ হয়তো কিবা সহায় পাবও পাৰে আৰু এনেকুৱা পৰিস্থিতিত বিশেষকৈ। গতিকে তাই ক'লে, এই নক'বা বিচাৰে, গা ঠিকেই আছে, বেলেগ কথা এটাহে। অনিমা সুধিলে, কি কথাহে? বুজিছানে, যোৱা তিনিমাহ ধৰি মোৰ ওচৰত একেৰাহে চিঠি আহি আছে। অনিমাৰ কোনে পায় আৰু? ৱাও, চিঠি তাকো তিনিমাহ একেৰাহে, কোন সেই সৌভাগ্যৱান? অৰুণাই ক'লে, সৌভাগ্যৱান নক'বা আৰু। অনিমা সুধিলে, চিঠিত পিছে লিখা আছে কি? অৰুণাই ক'লে, ইমান দিন মই খোলাই নাছিলোঁ জানা, আজিয়ে খুলিলোঁ, খুলি যিখনহে হ'ল। অনিমা সুধিলে, যিখন হ'ল মানে ফটো চটো দি পঠিয়াইছে নেকি? অৰুণাই ক'লে, ফটোহেনে একেবাৰে সোঁৱৰণি দি পঠিয়াইছে। অনিমাই আৰু হাঁহিলে, সোঁৱৰণি? ৱাও, কথা দেখোন বহুত আগবাঢ়িছে তলে তলে, আমিয়ে গম নাপাওঁ। অৰুণাই ক'লে, এই নহয়হে, কোনোবাই মোক জ্যোতিষি বুলি ভাবি মোলৈ একেৰাহে চিঠিবোৰ পঠিয়াই আছে, কোনো নাম ঠিকনা নাই। তলত ঠিকনা এটা দিয়ে চিঠিখনৰ ভিতৰত, কিন্তু ওপৰত অকল মোৰ নামটো শ্বৰ্ট ফৰ্মৰ সৰু আখৰেহে, ইংলিছৰ এ এছ, মানে অৰুণা চহৰীয়া। আৰু চিঠিখন খুলি দেখোঁ কাৰোবাৰ ল'ৰাৰ সোঁৱৰণি বনাব লাগে, কাৰোবাৰ বিয়াৰ দিন চাই দিব লাগে, কাৰোবাৰ যোৰা চাই দিব লাগে, আৰু তলত লিখা থাকে তেওঁলোকৰ ঠিকনাবোৰ। কোনে মোৰ লগত ধেমালি কৰিছে অনিমা, মই বুজি পোৱা নাই। অনিমাৰ এইবাৰ চকুটো ডাঙৰ ডাঙৰ হৈ গ'ল। কি? তাই ক'লে, সেয়াইতো, এয়া ধেমালি নে সঁচা নে কি মই একো বুজি পোৱা নাই বুজিছা। আৰু যোৱা তিনিমাহ ধৰি মই যে কি কষ্টত কটাইছোঁ, মোৰ মূৰত এটা পোকে কিল বিল কৰি কিপ কিপকৈ মোক কামুৰি আছিল। আজি বাৰু মুক্ত হ'লোঁ, কিন্তু চিন্তাটো লাগিছে এইটো কাৰ ধেমালি, আৰু ধেমালি নে সঁচা? এইবাৰ অনিমায়ে যে কি ৰস পালে, চিঞৰি চিঞৰি তাই হাঁহিবলৈ ধৰিলে পেটত ধৰি ধৰি। অৰুণাই ক'লে, মই এনে কি এটা কথা ক'লোঁ যে তুমি মাৰ ৰস পালা, মই তোমাৰ পৰা সহায় পাম বুলি ভাবিছিলোঁ। অনিমাই ক'লে, হেই অৰুণা, আচল কথাটো শুনা, ৰৈ গছৰো মইহে জানো, মই জ্যোতিষ চৰ্চাও কৰোঁ, তুমি অৰুণা চহৰীয়া আৰু মই অনিমা শইকীয়া, এ এছ এ এছ। মই এখন স্থানীয় বাতৰি কাকতত বিজ্ঞাপন দিছিলোঁ, যদি কোনোবাই কোনোবাই বিচাৰে মানে মোক, গতিকে ইয়াত যোগাযোগ কৰিব পাৰে। আৰু মই মোৰ নামটো ঠিক এ এছ বুলি দিছিলোঁ, মোৰ পুৰা নামটো দিয়া নাছিলোঁ। বোধ কৰোঁ চিঠিবোৰ আহিছিল মোলৈহে, বোধ কৰোঁ নহয় মোলেই আহিছিল, কিন্তু ভুলবশতঃ এ এছ তুমি নতুন মানুহ, তোমাৰ তাতে সোমালে।
তেতিয়াহে ওৰে গছৰ উৰিল উৰুলাল। অৰুণা আৰু অনিমা দুজনী যেন হাঁহিত বাগৰি পৰিব। অৰুণাই ক'লে, আজি গম পালোঁ যে তোমাৰ কাৰণে মই এটা নতুন পথ পাইছোঁ। তাহিলে কি পথ? জ্যোতিষৰ। অনিমাই ক'লে, ঠিক আছে, এতিয়া তোমাৰ সেই 3 মাহত গোটখোৱা চিঠিখিনি মোকেই দিয়া, মই মোৰ জ্যোতিষ চৰ্চা আৰম্ভ কৰোঁ। নমস্কাৰ, যদি মোৰ গল্পটো ভাল পালে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তেতিয়াহ'লে আহোঁ, ভালে থাকক, ঘৰে থাকক, ঘৰত থাকক, সুৰক্ষিত থাকক। বাই বাই।